অতি শীঘ্রে বিপিএফর পাঁচ ছজন পরিষদে যোগদান করিব বিজেপিত। অতি শীঘ্রে বিপিএফর পাঁচ ছজন পরিষদে যোগদান করিব বিজেপিত। গুৱাহাটীত লিলি হোটেলত সংবাদ মেল যোগে এই দাবী করেছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। লাহে লাহে আরো পরিষদে যোগদান করিব বলেও দাবী করেছে নেডার আহ্বায়ক ডক্টর হিমন্ত বিশ্ব শর্মায়। আৰু অহা 24 ঘণ্টাৰ ভিতৰতে বিপিএফৰ 5-6 জন পৰিষদে বিজেপিত যোগদানৰ সম্ভাৱনা। অহা 24 ঘণ্টাৰ ভিতৰত বিপিএফৰ 5-6 জন পৰিষদে বিজেপিত যোগদান কৰাৰ সম্ভাৱনা। বিপিএফৰ ওপৰত মক্ষম আঘাত হানিবৰ পৰিকল্পনা কৰিছে বিজেপিয়ে। বিজেপিয়ে বিপিএফক মক্ষম আঘাত হনাৰ পৰিকল্পনা কৰিছে। আৰু মঙল বুধবাৰৰ ভিতৰতে 5-6 জন বিপিএফৰ পৰিষদে যোগদান কৰিব বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজহুৱাভাৱে ঘোষণা কৰিছে। আজি কংগ্ৰেছৰ একমাত্ৰ পৰিষদজনে বিজেপিত যোগদানৰ কথা প্ৰকাশ কৰাৰ পিছত বিপিএফৰ 5-6 জন পৰিষদে বিজেপিত যোগদানৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰিছে। সম্ভাৱনা নহয়, নিশ্চিত বুলিয়ে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে। বিজেপিয়ে বিপিএফক মক্ষম আঘাত হনাৰ দিশে আগবাঢ়ি গৈছে। কাইলৈ শপত গ্ৰহণৰ প্ৰাক মুহূৰ্তত বিৰোধী বিপিএফৰ বাবে আন এক দুঃখবৰ আহিছে। বিপিএফে যিমানেই দাবী কৰি আছে যে তেওঁলোকৰ শক্তি অটুট আছে, কিন্তু তৎসত্ত্বেও হিমন্ত বিশ্ব শৰ্মাৰ এই ৰাজহুৱা ঘোষণাৰ পিছত বিপিএফ শিবিৰতো নিশ্চিতকৈ চকাৰণিৰ সৃষ্টি হ'ব। অহা 24 ঘণ্টাৰ ভিতৰত বিপিএফৰ 5-6 গৰাকী পৰিষদে যোগদান কৰাৰ কথা কৈছে বিজেপিত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সংবাদ মেল যোগে এই কথা ৰাজহুৱা কৰিছে। আমি প্রতিদিনে আপনার পক্ষত, আপনার আপন চ্যানেল আসাম টকস উপলব্ধ ডিশ টিভির 1527 নম্বরত, এয়ারটেলর 640 নম্বরত, জিটিপিএলর 271 নম্বরত, এসিসির 5 নম্বরত, ডিসিএন ডিজিটালত 156 নম্বরত, এনআরএল কেবল টিভিত 14 নম্বরত আর জেসিসির 375 নম্বরত। আমি প্রতিদিনে আপনার পক্ষত, আপনার আপন চ্যানেল আসাম টকস উপলব্ধ।